আমি সকলো গম পাইছোঁ, আমাৰ গোটেই বাগানৰ চাহ শ্ৰমিকে গম পাইছে আজি বাগানৰ মানুহখিনি বাগানত সুৰক্ষিত নহয়। আজি ডিপাৰ্টমেণ্টে যেনেধৰণে ৰক্ষণাবেক্ষণত দিব লাগিছিলে, আজি বাগানে বাগানে গৈ যেনেধৰণে ৰক্ষণাবেক্ষণ দিব লাগিছিলে বাগানত, তেনেধৰণে ৰক্ষণাবেক্ষণ নিদিয়াৰ কাৰণে আজি আমাৰ বাগানৰ এজন যুৱকে মৃত্যুবৰণ ঘটিব লগা হ'ল, আজি তেনেকুৱা আমাৰ বিভিন্ন বহুত ঘটনা ঘটি গৈছে। আজি মানুহে বাঘে মাৰিছিলে, আমাৰ বাগানৰ মানুহ বাঘে মাৰিছিলে, গড়ে মাৰিছিলে, মহে মাৰিছিলে, কিন্তু আজিলৈকে চৰকাৰে কোনো ধৰণৰ ক্ষতিপূৰণ দিয়া নাই। সেইকাৰণে আজি আমাৰ চাহ শ্ৰমিক বাগানত গোটেই চাহ জনগোষ্ঠীৰ মানুহ ওলাই আহিছে, আজি পদ অৱৰোধ কৰিছে, আজি ডিঅ'পো আহিব লাগিব, ডাইৰেক্টৰ আহিব লাগিব, ক্ষতিপূৰণৰ লিখিতভাৱে দিব লাগিব। সেইকাৰণে সকলোৱে আজি পদ অৱৰোধ কৰিবলৈ আজি ৰাস্তালৈ ওলাই আহিছে। পৰিমল শুক্লবৈদ্যক ধিকাৰ দিছোঁ, আমি তেখেতক অনুতি পলমে তেখেতক গাদী এৰিবলৈ আমি তেখেতক আমি দাবী জনাইছোঁ। কাৰণ আমাৰ কাজিৰঙা হাতীগুলি বাগিচাত এবাৰ নহয় বাৰম্বাৰ বনৰীয়া জীৱ জন্তুৰ দ্বাৰাই মানুহক হত্যা কৰা হৈছে, নিৰ্মমভাৱে হত্যা কৰা হৈছে। আজি ৰাতিপুৱা 6টা বজাত নিচেই বাগিচা ঘৰৰ কাষতেই এজন গড়ে আহি পেলাই আমাৰ নিৰ্মম এটা শ্ৰমিকক হত্যা কৰিলে, মাৰাৰ কৰিলে, যিজন মানুহৰ দ্বাৰাই তেখেতক ঘৰ চলিছিলে। আজি এই মানুহজন ডেড বডি হ'ল, আমি তেখেতক ক্ষতিপূৰণৰ দাবীত আমি বনমন্ত্ৰী শুক্লবৈদ্যক আমি দাবী কৰিছোঁ, অনুমতি পালে তেখেতক 10 লাখ টকা ক্ষতিপূৰণ দিব লাগিব, আৰু নহ'লে তেখেতৰ কাৰণে আমি পৰৱৰ্তী দিনত আমি ধাৰাবাহিক কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। সেই মানুহজনক আজি যিজন মানুহ ডেড বডি আমি ইয়াত লৈ আহিছোঁ, সেই মানুহজনৰ যোগেদি আজি ঘৰৰ পৰিয়াল আজি চলি আছিলে, মানুহজন আজি ডেড হ'ল, আজি ঘৰৰ পৰিয়াল আজি মানে ঘৰ হৰা হৈছে। গতিকে অনুমতি পালে শুক্লবৈদ্যই আজি এই ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, নহ'লে পৰৱৰ্তী দিনত ইয়াৰ ওপৰত জংগী আন্দোলন কাৰ্যসূচী ঘোষণা কৰিব। আৰু লগতে আমি এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ, অসম চৰকাৰক আজি অনাময় আঁচনি আজি অসম চৰকাৰে যি দিবাৰ ব্যৱস্থা কৰিছে, এই অনাময় আঁচনি সম্পূৰ্ণভাৱে বিফল হৈছে। অনাময় আঁচনি আজি বাগিচাবোৰত নাই, যাৰ কাৰণে আজি মানুহে বাগিচাত যাব পৰা জংঘলত যাবলগীয়া হৈছে, আৰু সেই মানুহজন জংঘলত যোৱাৰ কাৰণে বাগিচাত বাগানত যোৱাৰ কাৰণে আজি গড়ে আহি পেলাই তাক হত্যা কৰিলে। গতিকে অনতি পৰিমাণে অনাময় আঁচনি সম্পূৰ্ণভাৱে বাগিচাত ইয়াত মানে সম্পূৰ্ণভাৱে হ'ব লাগে, আৰু বনমন্ত্ৰী চক্ৰবৰ্তীয়ে ইয়াৰ এটা ক্ষতিপূৰণ ব্যৱস্থা দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। ধন্যবাদ। হয়, আচলতে আজি যিটো ঘটনা হৈছে, প্ৰায় 6 মান বজাত ধুন্দা ভোগীজ নামৰ ব্যক্তিজনৰ ঘৰৰ আক্ৰমণত মৃত্যু হোৱা বুলি যি ঘটনা হৈছে, আৰু ইয়াৰ আগতেও কাজিৰঙাৰ পৰা ওলাই অহা বন্যজন্তুৰ আক্ৰমণত কেইবাজনো ব্যক্তিৰ আহত বা নিহত হোৱা মানুহখিনি আজিও ক্ষতিপূৰণ নোপোৱাৰ অভিযোগ উঠিছে। আমাৰ DFO চাহ আছে, তেওঁ সেই বিষয়টো তৎকালীনভাৱে চাওঁ বুলি আশ্বাস দিছে, আৰু লগতে আজি যিজন ব্যক্তিৰ মৃত্যু হ'ল তেওঁলৈ তাৎক্ষণিকভাৱে ইতিমধ্যেই তেওঁলোকৰ ফাউণ্ডেশ্যনৰ ফালৰ পৰা 2 লাখ টকা দিব বুলি তেওঁ ঘোষণা কৰিছে, আৰু বাকী মানুহকেইজনৰ ক্ষেত্ৰতো সেইদৰে চোৱা হ'ব। ৰাইজে আজি সেই কথাটো ইয়াত অভিযোগ কৰিছে ঘটনাস্থলীত, যে বাগানৰ ওচৰে পাঁজৰে বা এই পাৰ্শ্বৱৰ্তী এলেকাত অনাময় ব্যৱস্থাৰ কিছু অকণমান অভাৱ ঘটিছে, যাৰ কাৰণে আজি ঘটনাটো সংঘটিত হ'ল বুলি ৰাইজে কৈছে। এই ক্ষেত্ৰত আমি জনস্বাস্থ্য কাৰিকৰী বিভাগ আৰু বাগিচা কৰ্তৃপক্ষৰ লগত আলোচনা কৰি আমি ব্যৱস্থা লওঁ। হয়, আমি বৰ দুখিত এই ঘটনাটো লৈ, আৰু ইতিমধ্যে ৰাইজৰ লগত কথা বতৰা হৈছে, ৰাইজৰ যিটো ডিমাণ্ড আছে সেই ডিমাণ্ডৰ মতে তেওঁলোকে এখন স্মাৰক পত্ৰ এখনো দিছে,
হেৰি তাতে তেওঁলোকৰ কিছুমান ডিমাণ্ড আছে, আগৰ কিছুমান হেৰি আছে। তো এতিয়া বৰ্তমান আমি আমাৰ ফাউণ্ডেশ্যনৰ ফালৰ পৰা মই অলৰেডি আমাৰ পি চি চি এফ ৱাইল্ড লাইফ আৰু ডাইৰেক্টৰৰ লগত কথা পাতিছোঁ। আৰু তেওঁ আমি এতিয়া ইতিমধ্যে এটা 2 লাখ টকাৰ এটা ক্ষতি মানে সাহায্য আগবাঢ়িব তাৎক্ষণিকভাৱে। হয়, এইটো উত্থাপন হৈছে। আমি মই একজেক্ট ডিটেইলছটো চাব লাগিব, সেইখিনি ক'ত কি পেণ্ডিং হৈ আছে বা কাৰ কাৰ পেণ্ডিং হৈ আছে বা কি কাৰণত বস্তুটো পেণ্ডিং হৈ আছে। কিন্তু ইতিমধ্যে আজি যিজন ব্যক্তিৰ ধুন্দা ভূমিত যিজন ব্যক্তিৰ মৃত্যু হ'ল, তেওঁৰ কাৰণে আমি 2 লাখ টকা এটা ইতিমধ্যে ফাউণ্ডেশ্যনৰ পৰা আমি আগবঢ়াইছোঁ। আৰু যিটো আমাৰ চৰকাৰৰ যিটো মানে 4 লাখ টকা ক্ষতিপূৰণ, সেইটো কাৰণে আমি অলৰেডি প্ৰচেছ কৰিম। হয়, সেইটো আমি ডিপাৰ্টমেণ্টেলি চাম ক'ত লেফ্ট, সেইটো এতিয়া মই অভিযোগটো পাইছোঁ, গতিকে সেইটোৰ প্ৰতি মই এটা তদন্ত কৰি পিনে এইটো উচিত বিচাৰটো ল'ব লাগিব। কাম নাই, কাম নাই, কাম নাই, কাম নাই।